নমস্কাৰ আপোনালোকক সকলোকে ইনফৰমেশ্যন এছএমএছ চেনেলটোৰ নতুন ভিডিঅ'টাৰ মাজলৈ প্ৰথমতে স্বাগতম জনাইছোঁ। সো বন্ধুসকল, এটা বহুতেই ভাল খবৰ আপোনালোকক জনাব বিচাৰিছোঁ। MLA ফাউণ্ডেশ্যন স্কলাৰশ্বিপৰ বাবে ফৰ্ম ফিল আপ ইতিমধ্যে আৰম্ভ হৈ গৈছে। সো কেনেকৈ আপোনালোকে ইয়াৰ বাবে আবেদন কৰিব লাগিব, কেনেকৈ ফৰ্মখন ফিল আপ কৰিব, কোনসকলে লাভ কৰিব স্কলাৰশ্বিপৰ সুবিধাটো, সকলো ডিটেইলছ আপোনালোকক ভিডিঅ'টোত বুজাম। ভিডিঅ'টো প্ৰথমৰ পৰা একেবাৰে শেষলৈকে চাই থাকিব যাতে সকলো ডিটেইলছ ভালদৰে বুজি পায়। সো এখানে হৈছে ইয়াৰে SUHRID MLA ফাউণ্ডেশ্যন স্কলাৰশ্বিপৰ ফৰ্মখন। ইয়াৰ ইনষ্ট্ৰাকশ্যনসমূহ মাজৰ পেজত লিখা আছে। টোটেল 3টা পেজ আছে ইয়াতে। ইনষ্ট্ৰাকশ্যন চাওক কি কৈছে। সকলো ডিটেইলছ আপোনালোকে ব্লক লেটাৰত ফিল কৰিব লাগিব। আৰু মন কৰিব এটা কথা, যিবিলাক আপোনালোকৰ ষ্টাৰ মাৰ্ক দি আছে, ষ্টাৰ মাৰ্ক থকাটো মেণ্ডেটৰী, মানে ষ্টাৰ মাৰ্ক নথকাবোৰ ফিল আপ নকৰিলেও হ'ব, ইমান মেণ্ডেটৰী নহয়। কিন্তু যিটো ষ্টাৰ মাৰ্ক আছে সেইটো মেণ্ডেটৰী আপোনালোকে ফিল আপ কৰিব লাগিব। আৰু ব্লু নাইবা ব্লেক পেনৰে ফিল আপ কৰিব কৈছে। আৰু ব্লক লেটাৰ মানে কেপিটেল লেটাৰৰ সকলো ডিটেইলছ ফিল আপ কৰিব কৈছে। ইয়াতে চাওক কোনসকল কেণ্ডিডেটে লাভ কৰিব। যদিহে আপোনালোকে মেট্ৰিক পাছ কৰিছে, মেট্ৰিক পাছ কৰা কেণ্ডিডেটেও লাভ কৰিব। যদি 11 নাইবা 12ত পঢ়ি আছে তেওঁলোকে লাভ কৰিব। আৰু নাইবা যদি UG কোৰ্ছ যেনেকুৱা আপোনালোকৰ BA BSc BCom BTech BCA BMBA MBBS এইবিলাক বিভিন্ন ধৰণৰ মানে আণ্ডাৰ গ্ৰেজুৱেট কোৰ্ছ অল যিবিলাক কোৰ্ছ আছে তেওঁলোকে লাভ কৰিব সুবিধাটো। আৰু PG কৰি আছে যিসকল কেণ্ডিডেটে MA MSc বাকী MTech বাকী টেকনিকেলৰ PG কোৰ্ছসমূহৰ তেওঁলোকে লাভ কৰিব। বাকী ভকেশ্যনেল কোৰ্ছ যেনেকুৱা ITI আদি কোৰ্ছ কৰি থকা কেণ্ডিডেটেও লাভ কৰিব। আৰু ডিপ্ল'মা কোৰ্ছ যদি কৰি আছে PGDCA নাইবা PGDM এটচেট্ৰা আদি কোৰ্ছ তেওঁলোকে এই সুবিধাটো লাভ কৰিব। আৰু ডকুমেণ্টৰ ক্ষেত্ৰত আপোনালোকে ইয়াতে নিজৰ পান কাৰ্ডখন লাগিব, মাষ্ট বি। পান কাৰ্ডখন জেৰক্স দিব লাগিব। তাৰপিছত ভোটাৰ ID জেৰক্স নাইবা আপোনালোকৰ যদি ড্ৰাইভিং লাইচেঞ্চ আছে ড্ৰাইভিং লাইচেঞ্চ দিব পাৰে। আৰু ইয়াৰ পিছত আপোনালোকৰ ইনষ্টিটিউশ্যনৰ এখন যিটো ID কাৰ্ড আছে ID কাৰ্ডখন আপোনালোকে জেৰক্স কৰি দিব লাগিব। আৰু লগতে আপোনালোকৰ যিটো বেংক পাছবুক আছে, নিজৰ যিটো একাউণ্ট নম্বৰ দিয়া হৈছে সেই পাছবুকখন জেৰক্স কৰি দিব লাগিব। এতিয়া ফৰ্মখন কেনেকৈ ফিল আপ কৰিব লাগিব দেখুৱাই আছোঁ। প্ৰথমৰ পৰা একেবাৰে শেষলৈকে চাই থাকিব ভিডিঅ'টো। প্ৰথমতে আপোনালোকে চাওক, ইয়াতে যিটো লেক আছে, লেক মানে আপোনালোকে কোনটো সমষ্টি ইয়াতে লিখি দিব। ইমান নং লেক লিখা যেনেকুৱা থাকে আপোনালোকে লিখি দিব লাগিব। তাৰপিছত নেম অফ দ্য এপ্লিকেণ্ট আপোনালোকৰ নিজৰ নামটো ধুনীয়াকৈ লিখি দিব বক্সৰ ভিতৰত। তাৰপিছত ডেট অফ বাৰ্থ লিখিব। আৰু জেণ্ডাৰ মেল না ফিমেল হয় এইটো টিক মাৰ্ক কৰি দিব। তাৰপিছত গাৰ্জেন নেম লিখি দিব। আৰু ৰিলেশ্যনশ্বিপ উইথ গাৰ্জেন যদি ফাদাৰ নাম লিখে তেন্তে আপোনালোকে ইয়াতে ফাদাৰৰ টিক মাৰ্ক কৰিব। মাদাৰ হ'লে মাদাৰ, যিটো মুঠতে যিটো লিখে আপোনালোকে ইয়াতে টিক মাৰ্ক কৰি দিব লাগিব। আৰু গাৰ্জেন্স অকুপেশ্যনটো কি হয় এইটো লিখি দিব লাগিব, কি কাম কৰে। তাৰপিছত ইয়াতে এড্ৰেছটো লিখি দিব লাগিব আপোনালোকৰ। ইয়াতে ডিষ্ট্ৰিক্ট লিখিব প্ৰথমতে, নিজৰ চাৰ্কেলটো লিখিব লাগিব। আৰু ফৰ উৰ্বান এৰিয়া মানে যিসকলে টাউনত থাকে তেওঁলোকৰ বাবে লিখিব লাগিব, এইখিনি বক্স দিয়া আছে। আৰু নিজৰ ব্লকটো লিখিব লাগিব। তাৰপিছত গ্ৰাম পঞ্চায়তটো লিখি দিব লাগিব। তাৰপিছত নিজৰ ভিলেজ নেমটো লিখি দিব। আৰু পোষ্ট অফিচটো লিখি দিব, পুলিচ ষ্টেচন থানা। তাৰপিছত লোকালিটিটো লিখি দিব, আপোনালোকৰ গাঁৱৰ নাম লিখি দিলে হৈ গ'ল। তাৰপিছত ইয়াতে পিনক'ডটো লিখি দিব লাগিব। আৰু নিজৰ কাষ্ট লিখি দিব, SC ST নে OBC জেনেৰেল কি হয়। তাৰপিছত কমিউনিটি লিখি দিব লাগিব, যদি হয় আপোনালোকে মাইনৰিটি হয় নেটিভ ট্ৰাইবছ, আৰু নহ'লে নালাগে, মেণ্ডেটৰী নহয়। তাৰপিছত ৰিলিজিয়নটো লিখি দিব। তাৰপিছত আপোনালোকৰ বেংক এণ্ড পান কাৰ্ড ডিটেইলছ, আপোনালোকৰ বেংক নেম, কোনটো বেংকৰ একাউণ্ট আপুনি দিব এইটো লিখিব। বেংকৰ ব্ৰাঞ্চটো লিখি দিব ইয়াতে। নিজৰ বেংকৰ একাউণ্টৰ IFSC লিখি দিব। একাউণ্ট নম্বৰটো ইয়াতে শুদ্ধকৈ কাৰেক্টকৈ লিখি দিব। আৰু একাউণ্ট হোল্ডাৰ নেম মানে আপোনালোকৰ নামটো ইয়াতে লিখিব লাগিব, একাউণ্টত যেনেকৈ আছে ছেম। তাৰপিছত পান কাৰ্ড নম্বৰটো লিখিব লাগিব ইয়াতে। এডুকেশ্যনেল ডিটেইলছ ইয়াতে চাওক, কোৱালিফিকেশ্যন অফ বেনিফিচিয়াৰী, আপুনি যদিহে ইয়াতে কি পাছ কৰিছে, যদি আপুনি মেট্ৰিক পাছ কৰি HS পঢ়ি আছে তেন্তে আপুনি ইয়াতে HSLC পাছ বুলি লিখিব। আৰু যদিহে আপুনি হায়াৰ ছেকেণ্ডাৰী পাছ কৰি UG বা ডিগ্ৰী কোৰ্চত এডমিশ্যন লৈছে তেন্তে আপুনি HS পাছ বুলি লিখিব লাগিব, HS পাছ বুলি লিখিব। আৰু যদি আপুনি ডিগ্ৰী পাছ কৰি PG মাষ্টাৰ ডিগ্ৰী এডমিশ্যন লৈছে তেন্তে আপুনি ইয়াতে BA BSc বা BCom মানে আপোনালোকৰ UG পাছ লিখিব লাগিব। আৰু আপোনালোকৰ ইয়াতে কৈছে চাওক, কোৰ্ছ টাইপ আপোনালোকে যিটো পঢ়ি আছে সেইটো চিলেক্ট কৰিব। যদি UG পঢ়ি আছে UG চিলেক্ট কৰিব, PG পঢ়ি থাকিলে যিটো এডমিশ্যন লৈছে এইটো চিলেক্ট কৰিব, HSLC হ'লে এইটো চিলেক্ট কৰি দিব। আৰু কোৰ্ছ নেম আপুনি কোনটো কোৰ্চত এডমিশ্যন লৈছে সেই এডমিশ্যনটো লিখি দিব লাগিব। যদি আপুনি ধৰক BSc এডমিশ্যন লৈছে ইয়াতে BSc লিখি দিব। আৰু যদি আপোনাৰ অনাৰ্ছ কোৰ্চ আছে ব্ৰেকেটত ছাবজেক্টটো লিখি দিব। আৰু যদি নাই নালাগে। নেম এণ্ড এড্ৰেছ অফ ইনষ্টিটিউশ্যন, আপোনালোকৰ যিখন ইনষ্টিটিউশ্যন বা কলেজ আছে সেই কলেজৰ এড্ৰেছখন ইয়াতে লিখি দিব। এড্ৰেছটো আপোনালোকে লিখি দিব লাগিব ইয়াতে, আপোনালোকৰ আইডেণ্টি কাৰ্ডত লিখাই থাকিব চাব আপোনালোকে। তাৰপিছত কৈছে ডেট অফ এডমিশ্যন ইনটু দ্য কোৰ্ছ, আপুনি যিটো কোৰ্চত এডমিশ্যন ল'লে, ধৰক আপুনি BSc এডমিশ্যন লৈছে বা BA এডমিশ্যন লৈছে, আপোনালোকৰ যিটো তাৰিখে এডমিশ্যন লৈছে মানে ফাৰ্ষ্ট ছেমৰ যিটো আপুনি প্ৰথম যিটো এডমিশ্যন লৈছে সেই ডেট মান্থ আৰু ইয়াৰ সেইটো আপোনালোকে ইয়াতে লিখি দিব লাগিব। আৰু কৈছে যে 12 নম্বৰটো ৱেদাৰ এনি ফেমিলি মেম্বাৰ অফ দ্য বেনিফিচিয়াৰিজ গভৰ্ণমেণ্ট এমপ্লয়িজ, যদি পৰিয়ালৰ কোনোবা গভৰ্ণমেণ্টৰ জব কৰে তেন্তে আপোনালোকে ইয়েছ লিখি দিব। আৰু যদি নহয় নো টিক মাৰ্ক কৰি দিব। তাৰপিছত ৱেদাৰ এনি গভৰ্ণমেণ্ট এইড ইজ ৰিচিভড আৰ্লিয়াৰ, যদি আপুনি ইয়াৰ আগত কোনোবা গভৰ্ণমেণ্ট স্কলাৰশ্বিপ বা টকা পাইছিল নেকি, যদি পাইছিল ইয়েছ কৰিব। আৰু যদি পোৱা নাই নো কৰিব। কিন্তু যদি আপুনি পাইছে ইয়াতে লিখি দিব এক লাইনত যে অমুক পাইছিলোঁ, ৰিচিভড অমুক স্কলাৰশ্বিপ
আৰু এমাউণ্টটো লিখি দিব লাগিব আৰু আইডি প্ৰুফ আপুনি কোনটো আইডি প্ৰুফ দিব ভোটাৰ আইডি দিব পাৰে নাইবা আধাৰ কাৰ্ড পান কাৰ্ড দিব পাৰে ভোটাৰ আইডি দি দিব তাৰপিছত আপোনালোকৰ ইয়াতে আইডি নম্বৰটো লিখি দিব আৰু নেম অন আইডি আপোনাৰ আইডিত যেনেকুৱা নাম আছে সেম লিখি দিব তাৰপিছত এনৰোল ইন আধাৰ মানে আপোনাৰ আধাৰ কাৰ্ড আছেনে যদি আছে ইয়েছ কৰিব আৰু নাথাকিলে নো কৰিব আৰু যদি আছে আধাৰ কাৰ্ড নম্বৰটো ইয়াতে এণ্টাৰ কৰি দিব বা বহাই দিব 16 নম্বৰ সিগনেচাৰ অফ দ্য হেড অফ দ্য ইনষ্টিটিউশ্যন উইথ সিল আপোনালোকৰ স্কুল বা কলেজৰ আপোনালোকৰ কলেজৰ ইয়াতে সিগনেচাৰ লাগিব আৰু সিল লাগিব আপোনালোকে কলেজত পৰা সিগনেচাৰ আৰু সিলটো লৈ ল'ব তাৰপিছত আপুনি ইয়াতে নিজৰ সিগনেচাৰটো কৰি দিব আৰু ডকুমেণ্ট আপোনালোকৰ পুনৰবাৰ কি লাগিব মই কৈ দি আছোঁ ডকুমেণ্টৰ ক্ষেত্ৰত আপোনালোকৰ একাউণ্ট যিটো নম্বৰ দিছে একাউণ্ট নম্বৰ সেই একাউণ্টৰ পাছবুকটো আপোনালোকে জেৰক্স কৰি দিব লাগিব এক কপি আপোনাৰ আইডি প্ৰুফ যিটো দিছে ধৰক যদি আপুনি ভোটাৰ আইডি দিছে আপোনাৰ ভোটাৰ আইডিটো জেৰক্স লাগিব এক কপি তাৰপিছত আপোনালোকৰ নিজৰ যিটো মেট্ৰিকৰ মাৰ্কশ্বিট আপুনি দি দিব পাৰে যিটো আপোনাৰ কোৱালিফিকেশ্যন মানে সেই তাৰ মাৰ্কশ্বিটটো দিব লাগিব প্ৰুফ হিচাপে আৰু আপোনালোকৰ যে পঢ়ি আছে ইনষ্টিটিউশ্যনত তাৰ প্ৰুফ হিচাপে আপোনালোকৰ আইডেণ্টি কাৰ্ড জেৰক্স কৰি দিব লাগিব আৰু প্লাছ আপোনালোকে নিজৰ ফটোটো ইয়াতে লগাই দিব এনেদৰে সকলো ফিল আপ কৰি ডকুমেণ্ট একেলগে লগাই আপোনালোকে ক'ত ছাবমিট কৰিব কৈ আছোঁ আপোনালোকৰ যিগৰাকী লোকেল MLA আছে সেই লোকেল MLA আপোনালোকৰ অফিচ থাকে সেই অফিচত আপোনালোকে যাব যিটো অফিচ থাকে যেনেকুৱা ধৰক BJP অফিচ যদি আপোনালোকৰ ঠাইত BJP পাৰ্টিৰ পৰা MLA হৈছে তেন্তে আপোনালোকে BJP অফিচত গ'লে বুজি পাব আৰু যদি বেলেগ পাৰ্টিৰ কোনোবা MLA হৈছে তেনেহ'লে আপোনালোকে সেইটো অফিচত যাব মানে MLA অফিচ থাকে যিটো আপোনালোকৰ ব্ৰাঞ্চত যাব লাগিব তাৰপিছত আপোনালোকে তাতে গৈ জমা দিব লাগিব তো ভিডিঅ'টো ইমানেই আছিলে যদি আপোনালোকে কিবা বুজি পোৱাত অসুবিধা পাইছে তেন্তে কমেণ্ট কৰিব মই আপোনালোকক নিশ্চয়কৈ হেল্প কৰাৰ চেষ্টা কৰিম আৰু যদি সেই ভিডিঅ'টো ভাল পাইছে লাইক এটা কৰি দিব আৰু চেনেলটোত প্ৰথমবাৰৰ বাবে ভিজিট কৰিলে আগন্তুক নটিফিকেশ্যনসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু নিশ্চয়কৈ ভিডিঅ'টো সকলো নিজৰ ফ্ৰেণ্ডছৰ সৈতে শ্বেয়াৰ কৰি দিব চ' আজিলৈ মানে সামৰিছোঁ ধন্যবাদ